Hey guys, welcome back to my YouTube channel. This is me, Dipankar. To aji notun eta video apnokolo aku swagatam janaisu. To aji goi asu Sanghai restaurant ki grand opening. To tate muk matise aru logote invitation korise jeneba aru logote tate photoshoot korim moi. To gute food photography interior gute kini moi korim aji. To apnokolo dekhuai thakim ki koru ki nokoru ba restaurant tu kenekua banaise kenekua dhoron ki banaise sokolo dekhuam. To apnoloke sai thakok etia মই পালো বনবাখি তো বনবাখি রেস্টুরেন্টখন হইছে এলআইসি অফিসর সম্মুখত যে বিদ্যাসাগর উপরত মানে বিল্ডিং টু তলত মানে মই আপোনাক দেখুৱাইছো লৈ কৈছো আপোনালোকে চাই থাকক সকলোকে আৰু ভিডিওটো পালে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰি না পাহৰিব চাই থাকক হাই রেস্টুরেন্ট হল এইখনে এইটো আছে আৰু এইপিনে এইখন এলআইসি অফিস তো তার ফ্রন্টতে আৰু তার লগতে যেটো তৈহতক ইনভাইট কৰিছে মটুপাতলু ন মটুপাতলু আৰু বাকি কি না জানো তে লোকক ইনভাইট কৰিছে তেখেতে যাব ফটো ঠালু হয়তো তো এইটো ওপৰত আছে বিদ্যাসাগৰ একাডেমি আপোনালোকে চাই থাকক মই ইটা লৈ গৈছো ইন্টেৰিয়ৰ কেনেকুৱা হৈ আছে বলক ভিতৰলৈ সোমাও যাওঁ আৰু আপোনালোকক দেখুৱাও কিমান ধুনীয়া এটা ৰেষ্টুৰেণ্ট সাংহাই ফেমিলি ৰেষ্টুৰেণ্ট আপোনালোকৰ ফেমিলি লগত আহক কি ধুনীয়া ৰেষ্টুৰেণ্ট এইখন ক্লিন একদম মানে কি কম আৰু নো ৱৰ্ড আৰু আপোনালোকে আহাৰ আগতে টেবুল ৰিজাৰ্ভ কৰি থৈ দিব পাৰে বুক কৰি থৈ দিব পাৰে ফোন কৰিলে হৈ গ'ল মই কণ্টেক্ট ডিটেইলছ ডিছক্ৰিপশ্যনত শ্বেয়াৰ কৰি দি দিম তো কণ্টেক্ট কৰিব discount 50% excited Yeah, Pakir Fanny Black. It's the money for Glavis. Celebrate. Kick over. The Glavis Nigi. I mean, Assami, my video so I like into Adi Deklu for some bar. Kunba Moose in a ball. Okay, you know. Assess more fan flowing to know the money. Okay. আসা ফটোগ্রাফি লগতে ব্লগ বনা ইমান ইজি নহয় তো তথাপি মই দুটা কাম কৰি আছে একলগে তো আপোনালোকে বেছি না ভাবি সাবস্ক্রাইব আৰু লাইক কমেন্ট চেনেল সাবস্ক্রাইব কৰি দিওক আৰু চেনেলটো কি কম আৰু কৰি দিওক মোৰ ভাল লাগিব হুনকালে চেনেলটো গ্রো হ'ব তো কৰি দিওক আৰু আ তো এতিয়া হৈ আছে পাখিৰ ফটোশুট তো তাৰ পিছত কিবা কিবি খাইলো তাৰ পিছত এজন মোৰ ফ্ৰেণ্ডৰ পৰা ৰিভিউ লম খাদ্যবোৰ কেনেকুৱা হৈছে ৰেষ্টুৰেণ্টৰ পৰা তো চাই দাও আপোনালোকে I'm going to go to the house. Rating কিমান দিবা rating? Rating 500 ভিতর 500 ভিতর 500 ওকে আর কিবা improve করিব লগা থাক আছে নেকি বর্তমান গরম মানে এই কিনি দেসি তো আছে কিন্তু এই পিনে মানে বতাতো ইমান নাহি পনে ফ্যান তো লগবা নাই লগাবো অতি হুনকালে তো রিকোয়েস্ট থাকিলে আৰু নেকি বাকি তুমি খোৱা খোৱা এনজয় কৰা আৰু এইটো হৈছে ৰাতিৰ পৰিবেশ
ৰাতি এনেকুৱা ভিউ আৰু এই পিনে ধুনীয়াকৈ আপোনালোকে দেখিব ৰাস্তাৰ পৰা মানুহবোৰক তো ইয়াতে ধুনীয়া পৰিৱেশ মানে এই মটু পাতলো জৰি বাকি দাদাৰে ইনভিটেশ্যন দিয়া বাকি ৰাজবংশীতে মই চিনি পোৱা নাছিলোঁ তো এতিয়া চিনি পালোঁ ইউটিউবাৰ হয় আৰু আমাৰ কোনোবা আছে ইয়াতে গেষ্ট তো বাকি ৰাজবংশী তাই ধুনীয়াকৈ ব্লগ বনাই আছে আৰু ডেকৰেট মানে পিঠা কাটিব আহিছে তাইয়ে কাটিব অপেনিং কৰিব মানে অপেনিং হৈ গৈছে তো এতিয়াহে আৰু পৰিৱেশ আৰু আপোনালোকে চাই থাকক মই দেখুৱাই আছোঁ কি কৰিব লাগে কি কৰিব নালাগে কি কি ক'ম পাপৰি বা ক'বা নেকি আশা কৰিছো ভাল তোমালোকৰ কি খবৰ ভাল তোৰ খবৰ ভাল বঢ়িয়া না অ'কে আজিৰ ভিডিঅ'টো ব্লগটো এইখিনি আছিলে আশা কৰোঁ আপোনালোকে খাই পেলাই ভাল পালে আৰু ৰেষ্টুৰেণ্টটো মই দেখুৱালোৱেই ইমান ক্লিন নিট মানে আপোনালোকৰ তাতে গ'লেই গম পাব কেনেকুৱা ধৰণৰ কি বস্তু ফেমিলিৰ লগত যাওঁ একদম শান্তিৰ পৰিৱেশ তাতে আপোনালোকে ধুনীয়াকৈ খাব পাৰিব আৰু লগতে ধুনীয়াকৈ এটা পৰিৱেশ ধুনীয়াকৈ তাতে এনভাইৰমেণ্টটো একদম মানে আপোনালোকক কৈছোঁ নহয় এট্ৰেকশ্যন কৰি ল'ব নিজকে সদায় যাওঁ বুলি যাব মন যাব এবাৰ যদি যায় তো দেৰি নকৰি সোনকালে যাম ৰেষ্টুৰেণ্টখনত আৰু মই দাদা মানে যোনে অৰ্ডাৰ তেওঁৰ লগত শেষত এটা ভিডিঅ' বনাব পাৰিছিলোঁ কিন্তু তেওঁ নাছিলে আৰু মই নাপালোঁ ভিডিঅ' বনাব কাৰণ যিহেতু মই প্ৰস্তুত কৰিব বুলি কৈছিলোঁ তো বাকী তেওঁ মানে দুধনৈ মাটি পৰাৰ এটা ধাবা আছিলে তিনিদিন আছে এতিয়াও তো তেওঁৰে অৰ্ডাৰ হয় তো বাকীখিনি ৰেষ্টুৰেণ্ট গ'লে গম পাব কি নাই কি আছে তো তাতে যাব আৰু বাকীখিনি নকওঁ আৰু বাকী তাতে যাব ধুনীয়াকৈ মেডিচিন গোটেইখিনি বস্তু পাব তো এইখিনি আজিৰ ভিডিঅ'টো তো আজিৰ কাৰণে বাই